মাত্ৰ 10 মিনিটত ইপাৰ হিপাৰ হ'ব পাৰিব ব্ৰহ্মপুত্ৰ সম্পূৰ্ণ হাজু গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ৰোপৱে শীঘ্ৰে যাত্ৰীৰ বাবে মুকলি হ'ব ৰোপৱে জিএমডিৰ তত্ত্বাৱধানত প্ৰায় হাজু হৈ উঠিছে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ৰোপৱে সেৱা কাছাৰীৰ পৰা ব্ৰহ্মপুত্ৰৰ ওপৰেৰে উত্তৰ গুৱাহাটীলৈ চলিব এই ৰোপৱে মোৰ পিছফালে থকা এইটোৱে হৈছে ৰোপৱেৰ কেবিন আৰু প্ৰায় কাম সম্পূৰ্ণ হৈ উঠিছে এই ৰোপৱেৰ মাত্ৰ 10 মিনিটৰ ভিতৰত যাত্ৰীয়ে গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটী গৈ পাব এই ৰোপৱেৰ সহায়ত দুমাহ পিছত মুকলি কৰা হ'ব এই ৰোপৱে হয় ইতিমধ্যে এমাহ পূৰ্বৰ পৰা পৰীক্ষামূলকভাৱে চলি আছে এই ৰোপৱে সেৱা প্ৰায় দুমাহ পিছত অৰ্থাৎ জুনত যাত্ৰীৰ বাবে মুকলি হ'ব ৰোপৱে ৰোপৱেৰ এই কেবিনটোত এবাৰ 30 জন যাত্ৰীয়ে যাত্ৰা কৰিব পাৰিব 30 জন যাত্ৰীৰ লগত থাকিব এজন নিয়ন্ত্ৰক কাছাৰীৰ পৰা 10 মিনিট সময় লাগিব উত্তৰ গুৱাহাটীলৈ এই ৰোপৱেত গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত চলাচল কৰিব দুটাকৈ কেবিন ইতিমধ্যে যাত্ৰীৰ নিৰাপত্তাৰ বাবে সকলো ব্যৱস্থাও সম্পূৰ্ণ কৰি তুলিছে নিৰ্মাণকাৰী প্ৰতিষ্ঠান সমীৰ দামোদৰ ৰোপৱে প্ৰাইভেট লিমিটেডে ব্ৰহ্মপুত্ৰৰ মাজত 4টাকৈ টাৱাৰৰ জৰিয়তে উত্তৰ গুৱাহাটীলৈ সংযোগ হৈছে এই ৰোপৱে সেৱা মুঠ 56 কোটি টকা ব্যয় হৈছে এই ৰোপৱে নিৰ্মাণ কৰোঁতে अगर लाइन पर कभी केबिन रुकता है तो इंडिपेंडेंट रेस्क्यू अरेंजमेंट है और बाकी टावर पे जो सेफ्टीज़ वगैरह हैं वो तो हमने प्रोवाइड करी हुई हैं इन केस ऑफ हमारा कंट्रोल पैनल भी है यहाँ पर यहाँ से मॉनिटर होगा तो वी हैव टेकन ऑल द सेफ्टी प्रिकॉशन और चूंकि ये बाई केबल जिग बैक सिस्टम है तो ये चूँकि हमारा रेस्क्यू सिस्टम भी इम्पोर्टेड है बिल्कुल ये फुल प्रूफ है सेफ्टी अरेंजमेंट बिकॉज ब्रह्मपुत्रा का आप जानते हैं हाइट्स वगैरह इसका ডেপথ বগৰা কাফি হে তো কোই ইস্যু নাই হোগা সেফটি গাইস মুকলি হোৱাৰ 3 বছৰ লৈ এই ৰোপৱে টৰ চোৱাচিতাৰ দায়িত্ব থাকিব নিৰ্মাণকাৰী প্ৰতিষ্ঠান সমীৰ দামোদৰ ৰোপৱে প্ৰাইভেট লিমিটেড যান্ত্ৰিক বিজুতি মোকাবিলা কৰিবলৈও থাকিব পৰ্যাপ্ত ব্যৱস্থা গতিকে সকলো ঠিকেই থাকিলে অতি কম দিনৰ ভিতৰত মুকলি হ'ব গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ৰোপৱে সেৱা ভিডিঅ' জাৰ্নেলিষ্ট হীৰকৰ সৈতে সমৰজ্যোতি শৰ্মা ৰিপৰ্ট প্ৰাগ নিউজ